বন্ধুসকল ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ফালৰ পৰা বৰ্তমান ভোটাৰ্ছ প্লেজ চাৰ্টিফিকেট বনোৱা আৰম্ভ হৈছে যদি আপুনি এতিয়ালৈকে ভোটাৰ্ছ প্লেজ চাৰ্টিফিকেট বনোৱা নাই তেন্তে আপুনি এই ভিডিঅ'টো সম্পূৰ্ণ চাই আপুনি আপোনাৰ প্লেজ চাৰ্টিফিকেটখন বনাব পাৰিব এতিয়া আপুনি ভোটাৰ্ছ প্লেজ চাৰ্টিফিকেট বনাব পাৰিব আপোনাৰ মোবাইল ফোনৰ জৰিয়তে ঘৰতে বহি এইখনৰ কি সুবিধা আছে আৰু আপুনি কেনেকৈ বনাব পাৰিব লগতে আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব সম্পূৰ্ণ প্ৰচেছখিনি মই আপোনাক এই ভিডিঅ'টোত দেখুৱাম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব যদি আপুনি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বন্ধু-বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব প্ৰথম আপুনি আপোনাৰ মোবাইল ফোনৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি গুগল সাৰ্চ বাৰত ইয়াত আপুনি লিখিব ভোটাৰ্ছ প্লেজ এইখিনি লিখি আপুনি সাৰ্চ কৰিব তাৰ পিছত আপুনি ৱেট কৰিব এতিয়া আপোনাৰ সন্মুখত প্ৰথম যিটো ৱেবছাইট লিংক আহিব আপুনি ইয়াত চাব পাৰিব ভোটাৰ্ছ প্লেজ লিখা আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব ইয়াত আপুনি চাব পাৰিব ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া দি আছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ফালৰ পৰা আপোনালোকে এই চাৰ্টিফিকেটখন লাভ কৰিব পাৰিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে প্লেজ টেকেন ছফটৱেৰ দি আছে 14,17,000 আৰু 44 জন মানুহে অলৰেডি এইখন বনাই লৈছে আৰু বৰ্তমান আপুনি বনাব পাৰিব এতিয়া আপুনি চাব পাৰিব প্ৰথম দি আছে টাইটেল আৰু আপুনি ইয়াত মিনিষ্টাৰত ক্লিক কৰিব ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো আপুনি ইয়াত সিলেক্ট কৰি ল'ব তাৰ পিছত আপুনি তলপিনে আহিব ইয়াত আপুনি চাব পাৰিব ইয়াত দি আছে ইণ্টাৰিয়ৰ নেম ইয়াত আপুনি আপোনাৰ ফুল নামটো লিখিব আপোনাৰ নামটো লিখাৰ পাছত এতিয়া আপুনি তলপিনে আহিব আৰু ইয়াত আপুনি চাব পাৰিব এটা কেপচা কোড দি আছে এই কেপচা কোডটো আপুনি সেম টু সেম এই বক্সত লিখিব আৰু আপুনি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত আহিছে ওয়েলকাম ভোটাৰ্ছ আহিছে আৰু তলত দি আছে চুজ ইউৰ লেংগুৱেজ এতিয়া আপুনি ভাষাটো সিলেক্ট কৰিব লাগিব ইয়াত আপুনি ইংলিছত ৰাখিব পাছত আপুনি তলপিনে আহিব তলপিনে হোৱাৰ পাছত আপুনি চাব পাৰিব ইয়াত আহিছে থেংক ইউ ফৰ টেকিং প্লেজ দি আছে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে তাৰ পিছত ইয়াত কিছুমান গাইডলাইনছ দি আছে আৰু আপুনি এইখন যদি বনোৱা তেন্তে আপোনাৰ কি সুবিধা আপুনি লাভ কৰিব পাৰিব আৰু কিছুমান গাইডলাইনছ দি আছে সকলোখিনি ইয়াত লিখা আছে আপুনি পঢ়ি পিনি গোটেইখিনি তথ্য জানিব পাৰিব তাৰ পিছত আপুনি তলত আহিব এই বক্সত আপুনি চেক কৰিব আৰু আপুনি স্ক্ৰল ডাউন কৰিব সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব তাৰ পিছত আপোনাৰ সন্মুখত চাৰ্টিফিকেটখন আহি যাব ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে এই চাৰ্টিফিকেটখন এতিয়া ডাউনলোড কৰাৰ কাৰণে ইয়াত আপুনি চাব পাৰিব ইয়াত দি আছে ডাউনলোড চাৰ্টিফিকেট ইয়াত ক্লিক কৰিব আৰু আপোনাৰ মোবাইল ফোনৰ ডাউনলোড ষ্টাৰ্ট হৈ যাব ডাউনলোড আৰম্ভ হৈ যাব আপুনি ইয়াত চাব পাৰিব ওপেন ফাইলত ক্লিক কৰি আপুনি আপোনাৰ চাৰ্টিফিকেটখন চাব পাৰিব ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে চাৰ্টিফিকেটখন আহি গৈছে সো ফ্ৰেণ্ডছ আপোনালোকে এনেকৈ ভোটাৰ্ছ প্লেজ চাৰ্টিফিকেট বনাব পাৰিব যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব সো ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বন্ধু-বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে এই ভিডিঅ'টো চাই সকলোৱে ভোটাৰ্ছ প্লেজ চাৰ্টিফিকেটখন বনাব পাৰে